তিনিচুকীয়া টেঙাজাতীয় শস্যৰ জৈৱ বৈচিত্ৰ মেলা 2023 এশ প্ৰকাৰৰ স্থানীয় আৰু বাণিজ্যিক টেঙাজাতীয় শস্যৰ জাত প্ৰদৰ্শন সৰ্বভাৰতীয় সমন্বিত গৱেষণা প্ৰকল্প ফলৰ সহযোগত আৰু অসম কৃষি বিশ্ববিদ্যালয় টেঙা আৰু ৰোপণ শস্য গৱেষণা গেলাপুখুৰী তিনিচুকীয়াৰ উদ্যোগত এদিনীয়া কাৰ্যসূচীৰে গৱেষণা কেন্দ্ৰত টেঙাজাতীয় শস্যৰ এখনি জৈৱ বৈচিত্ৰ মেলা অনুষ্ঠিত হয়। জিলাখনৰ টেঙাজাতীয় ফলৰ বিশাল জিনিয়া বৈচিত্ৰ প্ৰদৰ্শন আৰু ইয়াৰ সংৰক্ষণৰ গুৰুত্বৰ প্ৰতি সজাগতা সৃষ্টিৰ লগতে টেঙাজাতীয় বাগিচাৰ বৈজ্ঞানিক ব্যৱস্থাপনাত সহায় কৰিবলৈ এই বৈচিত্ৰ মেলাৰ আয়োজন কৰা হয়। প্ৰদৰ্শনীত প্ৰায় এশ প্ৰকাৰৰ স্থানীয় আৰু বাণিজ্যিক টেঙাজাতীয় শস্যৰ জাত প্ৰদৰ্শন কৰা হয়। জিলাখনৰ 200ৰো অধিক কৃষকে এই মেলাত অংশগ্ৰহণ কৰাৰ লগতে প্ৰতিযোগিতাতো অংশগ্ৰহণ কৰে। ভাৰত চৰকাৰৰ জৈৱ প্ৰযুক্তি বিভাগৰ প্ৰকল্পৰ অধীনত তিনিদিনীয়া উদ্যোগ বিকাশ আৰু নাৰ্চাৰী ব্যৱস্থাপনা প্ৰশিক্ষণত অংশগ্ৰহণ কৰা 40জন প্ৰশিক্ষাৰ্থীক প্ৰমাণ পত্ৰ প্ৰদান কৰা হয় আৰু ৰোপণ সামগ্ৰী আৰু কৃষি সঁজুলিও প্ৰশিক্ষাৰ্থীসকলৰ মাজত বিতৰণ কৰা হয়। অসম কৃষি বিশ্ববিদ্যালয়ৰ অন্তৰ্গত আমাৰ যি চাইট্ৰাছ এণ্ড প্লেণ্টেশ্যন ক্ৰপ ৰিচাৰ্চ ষ্টেচন তিনিচুকীয়াত আছে, ইয়াত আমি আহি একগোট হৈছোঁহি যে এই অঞ্চলৰ আমাৰ নেমুজাতীয় যিখিনি শস্য আছে ইয়াৰ শস্যৰ যিবিলাক জৈৱ বৈচিত্ৰ, ৰবাব টেঙাৰ বিভিন্ন ধৰণৰ জৈৱ বৈচিত্ৰতা আছে, কমলা টেঙাৰ আছে, নেমুৰ আছে, এই গোটেইবিলাকৰ এখন আমি এক্সিবিশ্যন আমি কৰিছিলোঁ। ইয়াত ওচৰৰ পাজৰৰ যিসকল খেতিয়কসকলে তেখেতসকলৰ বাৰীতে যিখিনি উপলব্ধ এইখিনি লৈ আহিছে আৰু ইয়াত যিসকলে ভালভাৱে প্ৰদৰ্শিত কৰিছে তেখেতসকলক আমি আজি পুৰস্কৃত কৰিছোঁ আৰু কৃষকসকলক আমি আহ্বান জনাইছোঁ যাতে তেখেতসকলৰ বাৰীত যিবিলাক এই ধৰণৰ আপুৰুগীয়া যিবিলাক গছ আছে, বিশেষকৈ নেমুজাতীয় যিটো ফল, সেই ফলৰ যিসকল যিবিলাক গছ আছে সেইবিলাক তেখেতসকলে সংৰক্ষণ কৰিবৰ কাৰণে কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে, তাৰ উপৰিও মূলগত এইটো এটা সজাগতা শিবিৰৰ দৰে হৈছে আৰু এইখন প্ৰদৰ্শনী হৈছে আৰু আমি সিদ্ধান্ত লৈছোঁ যে প্ৰতি বছৰে এইখন আমি এই বছৰ এতিয়া আৰম্ভণি প্ৰতি বছৰে এনেকুৱা ধৰণৰ এখন আমি ইয়াত মেলা আমি পাতিবলৈ সিদ্ধান্ত লৈছোঁ। ধন্যবাদ।